ইমানগাল বার্থডে পার্টি খাইছে দে স্পেশাল মানুহক স্পেশাল পার্টি দিছে হে গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আপনাদের সকলকে মই ইউটিউব চ্যানেল জামিনী ফুকনলৈ পুনৰবাৰ স্বাগত জনাইছোঁ পাই গ'লোঁ চৰচী আপোনালোকক ভিডিঅ'ত দেখাইছোঁ আগত তো বেক কেমেৰা কৰি দেখাইছিলোঁ এণ্ড আহি পালোহি ইয়াতে বহি লৈছোঁ এইফালে পাৰ্টি দিয়া মানুহ আৰু মই মেনেজাৰ বহি আছোঁ তো আজি পাৰ্টিটো পাইছে শাশ্বতীয়ে মোৰ বেষ্ট ফ্ৰেণ্ড তো মানে তাইৰ বাৰ্থডে আছিলে 17th February তো মানে বিয়া আছিলে ন তো মানে কেলৈ খাবা এটা তো মানে বিয়া পিছদিনাখনি পাৰ্টি খোৱা নহ'ল আৰু চেলিব্ৰেট কৰাও নহ'ল চ' ওলাইছোঁ আজি মানে বাৰ্থডে পাৰ্টিটো খাম বুলি তো আজি কি খোৱা দেখা যাওঁ এইফালে এগৰাকী বহি আছে এইফালে অৰ্ডাৰটো আমি দিলোঁ অৰ্ডাৰটো দিছোঁ চিকেন হায়দৰাবাদী হায়দৰাবাদী বিৰিয়ানী এটা প্লাছ চিকেন বাটাৰ মছলা এটা আৰু বাটাৰ ৰুটি চাৰিটা সেইখিনি আজি খাম আপোনালোকে ভিডিঅ'টো এফালে চাই থাকক এণ্ড যদি ভিডিঅ'টো যাব লাগে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো ইয়াতে লাইটৰ ভালেই লাইটৰ বহুতো বাট এইডোখৰত অকণমান পোৱা নাই এণ্ড খাবলৈ বুলি আহিছোঁ চৰচী যোনখন ৰেষ্টুৰেণ্টত খাবলৈ আহিছোঁ নামটো হৈছে চৰচী চৰচীত খাম এতিয়া কেনেকুৱা লাগে সবিশেষ আপোনালোকক ভিডিঅ'টোৰে দেখাই আছোঁ তো ভিডিঅ'টো আপোনালোকে সকলোকে চাই থাকক ফটো উঠি ল'লোঁ থাম্বনেইল লগাবৰ কাৰণে খানাটো অৰ্ডাৰ দিছোঁ আহি পাবলৈ অলপ টাইম লাগিব যিহেতু গৰমা গৰম একদম বনাই মেলি দিয়ে চ' মানে তেতিয়ালৈকে কি কৰিম ফটো চটো উঠি লৈছোঁ আৰু থাম্বনেইলো দিব লাগিব ইভাগেও ষ্টেটাছ লগাবলৈ সেয়াই আৰু প্লেট দিলেহি বাট খাবলৈ একো দিয়া নাই যে পানী খাই আছে আৰু খাম বেন আমাৰ খানা আহি গৈছে এইটো চিকেন হায়দৰাবাদী বিৰিয়ানী এণ্ড এইটো চিকেন বাটাৰ মছলা এইটো চলেট আৰু হেৰি আহি আছে বাটাৰ নান চাৰিটা তো গাইজ এয়া আমাৰ খানা আহি গ'ল চিকেন হায়দৰাবাদী বিৰিয়ানী চিকেন বাটাৰ মছলা উইথ চিক বাটাৰ নান চাৰি পিচ এণ্ড এইখিনি চলাত পাওঁ খাম এতিয়া আমি মই এতিয়া দোকান এডোখৰ মোৰ এডোখৰ তাই এডোখৰ তাই এডোখৰ মোৰ চব মানুহ মানে ভাবিছে
So guys, yeah, plating ready. How go? Ekhon type plate, ekhon no plate. Ekhini extra, ekhini extra, ekhini chalat. Abe ja me dujone kham. To start dia. Ha, kaise khale? Birthday kaise aye khale? Mane birthday ho gaya kabhi jaise. Abe birthday party mein se. To main khailo. Mangal birthday party for today. Special manu ho special party dish. Tab bill lagi tar kimana ko mane kovale na. Bohra ko bill. Bill to pasa ko tha. Noile mo lidi khali thay di ba. To ani khalo khob jalo party. To guys ya khaya ma khatam. Lele dum sisi pasi khalo. এবেলা হান্দি এবেলা খালি এবেলা খালি এবেলে প্লেট খালো সব খালি অকল এই বস্তুগুলা নাখালো বাকি সব খালো খাই খতম খাই হয়ে গেল এটা হাত দিলাম তো খাই হয়ে গেল এবার পেক করার কারণে বিজ্ঞান বেশি হয়েছে আর চলো এখন আমার বিল চাও 828 টাকা বিল হয়েছে Guys, I'm going to go to the next one. Then, I'll see you in the next one. Bye bye.